আপুনি মন্ত্রী হিসাবে দায়িত্ব লাভ কৰাৰ পিছত আপোনাৰ অনুভৱ কেনেকুৱা সেই বিষয়ে মই জানিব বিচাৰিম। অনুভৱ বিশেষ একো নাই, কিন্তু মই যদি খুব মানে কি মই আই ডোন্ট নো হাউ টু রিয়্যাক্ট টু দিস, অদ্ভুত কিবা অনুভৱ নাই, কাৰণ কি মই জানোৱে আচলতে এইটো দেখি আহিছোঁ যে ভাৰতীয় জনতা পাৰ্টীত এইবিলাকক দায়িত্ব বুলি গণ্য কৰা হয়, মন্ত্ৰী হওক বা মুখপাত্ৰ হওক, জ্যোতিচিত্ৰবৰ্ণৰ অধ্যক্ষ হওক বা এছ এল এ চিৰ মেম্বাৰ ছেক্ৰেটৰী হওক, যিখিনি কাম কৰি আহিছোঁ এইবিলাকক আমি দায়িত্ব বুলি গণ্য কৰোঁ। ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰ নিৰ্মাণৰ যিটো যাত্ৰা, দলক শক্তিশালী কৰি তোলাৰ যিটো যাত্ৰা, সেই যাত্ৰাটোৰ এইবিলাক একো একোটা দায়িত্ব, গতিকে এটা দায়িত্ব পাইছোঁ, এটা প্ৰাপ্তিৰ আনন্দ অৱধাৰিতভাৱে থাকিব, ই নিজকে সন্মান কৰিবলৈ শিকাই যে হয় মই পৰীক্ষাত উত্তীৰ্ণ হৈছোঁ, গতিকে সি এটা আনন্দৰ ৰেখ নিশ্চয় কঢ়িয়াই আনে। কিন্তু অত্যাধিক আনন্দত বা আৱিষ্ট হ'বলৈ মোৰ অৱকাশ এতিয়ালৈকে পোৱা নাই আৰু হ'ম বুলিও নাভাবোঁ। যিদৰে আমি জানো যে বিজেপিত একো বিচাৰিবই নালাগে, স্বতঃস্ফূৰ্তভাৱে সকলোবিলাক আহে আৰু বিচাৰি বিচাৰি উদ্ভাৱন হৈ ঘূৰি ফুৰিলেও একো নাপায়, গতিকে সেই কথাখিনি যিহেতু নিজে অন্তঃকৰণেৰে জানো, গতিকে কাম কৰি আছোঁ, কেতিয়াবা এইটো দায়িত্ব পাইছোঁ, কেতিয়াবা এইটো দায়িত্ব পাইছোঁ, নতুন দায়িত্বটো পাই সুখী। আৰু সেই এই চেগতে আপোনাৰ জৰিয়তে, আপোনালোকৰ জৰিয়তে মই মোৰ কেন্দ্ৰীয় নেতৃবৃন্দ, বিশেষকৈ নৰেন্দ্ৰ মোদীদেৱ, দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰীৰ পৰা অমিত শ্বাহ ডাঙৰীয়া, নাড্ডা ডাঙৰীয়াৰ পৰা আমাৰ মোৰ অন্যতম প্ৰধান মাৰ্গদৰ্শক, ভাৰতৰ ভিতৰতে জনপ্ৰিয় এগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তথা ৰাজ্যিক সভাপতিৰ পৰা বুথ পৰ্যায়ৰ কাৰ্যকৰ্তাসকল, সকলোৰে প্ৰতি মই এই চেগতে আপোনালোকৰ জৰিয়তে আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। তেখেতসকলৰ আশীষ শুভেচ্ছাৰ সহযোগিতাৰ বাবে আজি নতুন এক পৰিস্থিতি লাভ কৰিছোঁ। নিৰ্বাচিত হৈ অহাৰ পিছত আপুনি বহুখিনি অসমৰ সৈতে, অসমৰ ৰাজনীতিখনৰ সৈতে বহু সক্ৰিয়ভাৱে জড়িত হৈছিলে, এতিয়া মন্ত্ৰী হিচাপে দায়িত্ব লাভ কৰাৰ পিছত আপোনাৰ পৰিসৰ আৰু বহুত বৃদ্ধি পালে, গোটেই সমগ্ৰ ভাৰতখনৰ বিষয়ে আপুনি তাক সামৰি ল'ব লাগিব, তেনে ক্ষেত্ৰত আপুনি অসমক কেনেদৰে কি দৃষ্টিৰে আপুনি অসমৰ ক্ষেত্ৰত দায়িত্ব পালন কৰিব আৰু আপুনি সমগ্ৰ দেশৰ ক্ষেত্ৰত কেনেদৰে দায়িত্ব পালন কৰিব, আপুনি সেই বিষয়ে কি আপোনাৰ পৰিকল্পনা? নাই, এইটো এটাতো একেবাৰে এইটো এৰাব নোৱাৰা এটা অংগাংগী বস্তু। যিদৰে মই মন্ত্ৰী হৈ দিল্লীতে থাকোঁ বা এগৰাকী শিক্ষক হৈ মুম্বাইতে থাকোঁ বা এগৰাকী বিজেপি কাৰ্যকৰ্তা হিচাপে মই শদিয়াতে থাকোঁ, মই যিদৰে মোৰ ঘৰখনলৈ উভতি যাবই লাগিব, মোৰ সতি সন্ততি পিতৃ মাতৃৰ সহধৰ্মিনীৰ সৈতে মোৰ ঘৰখন, যি ঘৰখনত মই উশাহ নিশাহ লওঁ, যি ঘৰখনেই মোৰ আৱাস, ঠিক সেইদৰে মই মন্ত্ৰীয়ে হওক বা বিধায়কেই হওঁ, মই সাংসদ হওঁ বা মই কেন্দ্ৰীয় মন্ত্ৰীয়ে হওঁ, মই ভাৰতৰ যি প্ৰান্তলৈ নাযাওঁ কিয়, মোৰ প্ৰাথমিক প্ৰথম কথা মোৰ শিপাডল হৈ আছে অসমত, গতিকে অসমেই মোৰ ঘৰ, অসমেই মোৰ শিপা, বা তাৰপিছত আৰু মই যদি বেলেগ ঠাইলৈ ব্যাপ্ত হৈ পৰাৰ সুবিধা লাভ কৰোঁ সেইটো সুকীয়া কথা, কিন্তু অসম প্ৰথম সদায় নিজৰ বুকুত থাকিব, এইটো স্বাভাৱিক অৱধাৰিত কথা। গতিকে এগৰাকী সাংসদ হিচাপে, নাগৰিক হিচাপে, বিজেপি কাৰ্যকৰ্তা হিচাপে আৰু মন্ত্ৰী হিচাপে অসমখন সদায় বুকুত কৰিলে তাৰ অভাৱ, অভিযোগ, চিন্তা চৰ্চা, তাৰ যিটো বৈভৱ, এইবিলাকতো আমাৰ সদায় থাকিব। লগতে এতিয়া নতুন দায়িত্বত মই এতিয়া কন্যাকুমাৰীৰ কথাও চিন্তা কৰিব লাগিব, কাশ্মীৰৰ কথাও চিন্তা কৰিব লাগিব, লাক্ষাদ্বীপৰ কথাও চিন্তা কৰিব লাগিব, আন্দামানৰ কথাও চিন্তা কৰিব লাগিব, গতিকে সামগ্ৰিক এটা অলপ বিস্তৃত পৰিসৰত অসমখনক মন মগজু আত্মাত প্ৰথিত কৰি আগুৱাই যাব লাগিব।